নমস্কার এই মুহূর্তত আহি পৰিছে আজিৰ কেবাটাও বিগ ব্রেকিং নিউজ আজি হৈছে 26 ফেব্রুয়ারি কোটে অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগত হৈছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ এনেবৰ খবৰ নিতে পাই থাকিবলৈ চেনেলটি সাবস্ক্রাইব কৰি ভিডিওটো এটা লাইক কৰিবলৈ নাপাহৰিব আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে এটা ডাঙৰ খবৰ হয় বন্ধুৱনি হকৰ মাজত মাত্ৰ 24 ঘণ্টা ডিবিটিৰ মাধ্যমৰে 9 কোটি কৃষকৰ একাউণ্টত জমা হ'ব ধন আপুনি টকাটো পাবনে নাই এতিয়া আপুনি সম্পূৰ্ণকৈ জানি লওক এই মুহূৰ্ত অসমবাসী ৰাজ্যত জনাইছো ভাল খবৰ কেৱল ডিবিটিৰ মাধ্যমৰে 9 কোটি কৃষকৰ একাউণ্টত জমা হ'ব ধন 24 ঘণ্টাৰ পাছতে কৃষকে পৰীক্ষা কৰক আপোনাৰ বেংক একাউণ্ট পনপটীয়াকৈ কৃষকৰ একাউণ্টত জমা কৰাই দিব এই ধন ৰাখি লগতে ষোল্ল নম্বৰ কিস্তিৰ ধন জমা হোৱাৰ বাবে আপোনাৰ মাজত মাত্ৰ 24 ঘণ্টা আৰু 24 ঘণ্টাৰ ভিতৰতে কৰিব লাগিব আপোনালোকৰ কিবাটাও গুৰুত্বপূৰ্ণ কাম আপুনি আজি আৰু কাইলৰ ভিতৰতে সম্পূৰ্ণ কৰক ই কে ৱাই চিৰ কাম আৰু সমীপৰ কেন্দ্ৰসমূহলৈ গৈ আজিয়ে কৰক আপুনি ই কে ৱাই চিৰ কাম আৰু এটা হেল্পলাইন নম্বৰত ফোন কৰি সমস্যাৰ সমাধান কৰক আৰু 555 26 অনত ফোন কৰি জানি লওক সবিশেষ তথ্য ডিবিটিৰ মাধ্যমেৰে 9 কোটি কৃষকৰ একাউণ্টত জমা হ'ব ধন বন্ধুবান্ধীসকল আপুনি কেনেকৈ চেক কৰিব আপুনি টকাটো পাব নে নাই যদি আপোনাৰ ভিডিঅ' লাগে তেনেকৈ নিশ্চয় আপুনি কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজ্যক জনাইছো আমাৰ 2 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ কোনো চৰকাৰে সাহস নকৰা কাম মই 2 বছৰত কলো এনেকুৱাকৈ মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 2 বছৰত কি কি কাম কৰিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে সবিশেষজনক ভিডিঅ'টোৰ জৰিয়তে মাত্ৰ 2টা বছৰৰ ভিতৰতে এখন নতুন অসমৰ কল্পনাত বাস্তৱত ৰূপায়ণ কৰিছে লগতে মাত্ৰ 2 বছৰৰ ভিতৰতে গাঁৱলীয়া প্ৰগতি আৰু বিকাশত নতুন দিগন্তৰ সূচনা হ'ল মোৰ কাৰ্যকালত নতুন অসমৰ আৰম্ভণি হ'ল কোনো চৰকাৰে সাহস নকৰা কাম মই কৰিলোঁ পূৰ্বৰ চৰকাৰৰ সময়ত এনে পৰিৱৰ্তন কেতিয়াও হোৱা নাছিল মাত্ৰ 2টা বছৰৰ ভিতৰতে দালাল ৰাজ শেষ হ'ল আৰু যোৱা 2টা বছৰত ৰাজ্যৰ প্ৰতিবাদ আন্দোলন বন্ধ হৈ গ'ল আৰু পূৰ্বে অসমত এনে কোনো পৰিৱৰ্তন হোৱা নাছিল চাৰিওফালে নতুন পৰিৱেশৰ সূচনা হ'ল আমাৰ চৰকাৰৰ দিনত মানুহৰ মাজত মানুহৰ হৃদয়ত পৰিৱৰ্তন আহিল আমাৰ চৰকাৰৰ দিনত বেয়া কাম কৰা মানুহবোৰে লাহে লাহে নোহোৱা হ'ব আমাৰ চৰকাৰৰ দিনত সমগ্ৰ ৰাজ্যত এতিয়া কেৱল সুখ আৰু শান্তিৰ বিৰাজমান 2 বছৰত 1 লাখ যুৱক যুৱতীক চৰকাৰী চাকৰি দিলোঁ মোৰ কাৰ্যকালত ল'ৰাবোৰে মদ পানী খোৱা এৰিলে 2 বছৰত 42 লাখ লোকে নতুনকৈ ৰেচন কাৰ্ড পালে মাত্ৰ 2টা বছৰতে চাহ বাগিচাৰ মজুৰি 92% বৃদ্ধি হ'ল আৰু অৰুণোদয় হিতাধিকাৰীৰ সংখ্যা 58% বৃদ্ধি হ'ল 12 লাখ মহিলাই মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাই দিয়া হ'ল প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত 19 লাখ লোকে ঘৰ পালে আৰু মোৰ কাৰ্যকালতে দালালমুক্ত অসম গড় হ'ল হয় বন্ধুবান্ধীসকল মোৰ কাৰ্যকালত অসমত দালাল ৰাজ্য এতিয়া সম্পূৰ্ণকৈ মুক্ত হৈছে আৰু এতিয়া হাজাৰ হাজাৰ জনতাৰ সন্মুখত উন্নয়নৰ জয়গান গালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মাত্ৰ 2টা বছৰৰ ভিতৰতে এখন নতুন অসমৰ কল্পনা বাস্তৱত ৰূপায়ণ কৰিলোঁ মাত্ৰ 2টা বছৰৰ ভিতৰতে গাঁৱবিয়ে প্ৰগতি আৰু বিকাশৰ নতুন দিগন্তৰ সূচনা হ'ল হয় বন্ধুবান্ধীসকল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজ্যক জনাইছো আমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ বিজেপিৰ বিৰুদ্ধে ভোট বৰ্জন অহংকাৰ সদৌ অসম আদিবাসী ছাত্ৰ সন্তাৰে মূৰ্ত অসমবাসী ৰাজ্যক জনাইছো আন এটা ডাঙৰ খবৰ বিজেপিৰ বিৰুদ্ধে ভোট বৰ্জন অহংকাৰ সদৌ অসম আদিবাসী ছাত্ৰ সন্তান বিজেপি চৰকাৰক সমৰ্থন কৰিলেও যদি আমি আমাৰ প্ৰাপ্যৰ পৰা বঞ্চিত হ'ব লগা হয় তেন্তে আমি বিজেপিক আৰু সমৰ্থন নকৰোঁ বুলি মন্তব্য কৰিছে আমি চাহ জনগোষ্ঠীয় নহয় আমি আদিবাসী আমি নিজৰ পৰিয়ালক লৈ জীয়াই থাকিবলৈ বিচাৰোঁ কিন্তু তেখেতসকলে কিয় বেয়া পায় হিমন্ত চৰকাৰে ইমান ডাঙৰ ডাঙৰ কথা কয় কিন্তু এটা জাতিক আজিলৈকে ন্যায় দিব নোৱাৰাটো দুৰ্ভাগ্যজনক বিজেপি চৰকাৰে নিজৰ প্ৰতিশ্ৰুতি পূৰণ কৰক অন্ততঃ প্ৰতিবাদৰ সন্মুখীন হ'বলৈ সাজু হওক এনেকুৱাকৈ হুংকাৰ প্ৰদান কৰিছে আশাৰ সভাপতি প্ৰদীপ নাগৰ বিজেপিৰ বিৰুদ্ধে ভোট বৰ্জনৰ হুংকাৰ সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ হয় বন্ধুবান্ধীসকল আদিবাসী ছাত্ৰ সন্থাই যিটো পন্থা হাতত লৈছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব চ' বন্ধুবান্ধীসকল আজিৰ মূল ভিডিঅ'খনত আপোনালোকক এইখিনি সৰু এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এনেকুৱা নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' থেংক ইউ ফৰ ৱাটচিং ফুল ভিডিঅ'